জন্ম আর মৃত্যু থাকবে দিয়ক বলে কথা কথা কিন্তু এই অফিসটি ইয়ার একদম মুকলি হয় দিয়ক চাই পেলাই কি বুলি কয়ালে মানে কৰিব লাগিব ভিতৰৰ কথাটো তেওঁ নিজে লৈ লয় যাওঁতে কি হ'ল মই তেওঁক মই কাগজখনৰ কথা কৈছোঁ আৰু তেওঁ কৈছে মোক ইমানটো পইচা লাগিব বুলি তেখেতৰ নামটো কি আবু আজিজ স্বাস্থ্য বিভাগৰ স্বাস্থ্য বিভাগৰ অঁ কিমান টকা বিচাৰিছিলোঁ 1000 টকা বিচাৰিছে আপুনি পইচা দিলে দিলোঁ দি মই লৈ আহিছোঁ তাৰপিছত আপুনি কাক জনালে মই আমাৰ দাস চাওঁ দাস চাওক জনালোঁ আৰু তেওঁক নক'লোঁ আৰু মই তেওঁ মই পইচাটো দি লৈ আহিলোঁ দাস চাওকে জনাই থৈ মই কথাটো গুচি আহিলোঁ বাৰু দাস মানে কোন হয় আমাৰ মানধন ছাৰ অঁ তেওঁকে জনালোঁ তেতিয়া কি আপুনি এছ ডি এমক জনাইছিলে নেকি নাই জনাম তেওঁকে জনাই থৈ মই গুচি আহিলোঁ আৰু এতিয়া কি বিচাৰে আপুনি এতিয়া মই কি বিচাৰিম মই তেওঁলোকে পইচা লোৱাৰ কাৰণে মই কৈছোঁ যে ইয়াত পইচা নলয় কিহৰ কাৰণে পইচা লৈছে মই সেই বিষয়লৈ তাৰমানে মই তেওঁক জনাই থৈ গুচি আহিলোঁ এইটো আপুনি ন্যায় পাব লাগে বুলি ভাবেনে ন্যায় পাব লাগে ভাবোঁ মই কাৰণ ল'বলগীয়া সেইটো তেওঁলোকৰ কাৰণেই নহয় আজি মোৰ পৰা লৈছে বেলেগৰ পৰাও লৈছে তেনেকুৱা কথা তাৰমানে খালুঙা বাথমী স্বাস্থ্যকেন্দ্ৰ মজাটোৱে গুৰুত্বপূৰ্ণ স্বাস্থ্যসেৱা আগবঢ়োৱাৰ একমাত্ৰ চৰকাৰী অনুষ্ঠান এই অনুষ্ঠানটোত বুৱাৰিচ নামৰ এগৰাকী কৰ্মচাৰীয়ে জন্ম আৰু মৃত্যু প্ৰমাণপত্ৰ দিয়াৰ নামত অবৈধ কামত লিপ্ত হৈছে যাৰ নেকি উদাহৰণ মোৰ নিজৰ ভতিজা এটা 35 বছৰ বয়স তেখেত মৃত্যু হ'ল মৃত্যু হোৱাৰ পাছত মোৰ ভতিজা বোৱাৰীগৰাকীয়ে ইয়ালৈ জন্ম আৰু মৃত্যু প্ৰমাণপত্ৰ নিবলৈ আহোঁতে তেখেতে উৎকোচ বিচাৰিছে আৰু সেই কথাটো মোক অৱগত কৰাৰ লগে লগে মই আহি তেখেতক সুধিলোঁ আমাৰ ছাত্ৰ সন্থাৰ প্ৰতিনিধি দলৰ সৈতে আৰু তেখেতে কথাটো স্বীকাৰ কৰিছে তেতিয়া আমি তেখেতক প্ৰশ্ন কৰিছোঁ যে আপুনি টকা লোৱাৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াৰ যিটো প্ৰক্ৰিয়াৰ যোগেদি পইচা লৈছে পইচা লোৱাৰ বিনিময়ত আপুনি কিয় ৰচিদ ব্যৱহাৰ নকৰে তেখেতে উত্তৰ দিবলৈ অমান্তিত হৈছে আৰু এনেধৰণৰ ঘটনা সংঘটিত আজি বহু বছৰৰ পৰা হৈ আছে আৰু এই সম্পৰ্কত আজিৰ পৰা 5টা বছৰ পূৰ্বে জিলা উপায়ুক্তৰ এই স্বাস্থ্যকেন্দ্ৰলৈ পৰিদৰ্শনৰ বাবে আহিছিল আৰু সেই সময়ত আমি সেই সময়ৰ উপায়ুক্ত মহোদয়ক অৱগত কৰিছিলোঁ আৰু উপায়ুক্ত মহোদয়ে এই প্ৰতিষ্ঠানৰ অৰ্থাৎ এই কাৰ্যালয়টোৰ মুৰব্বী এছ ডি এমগৰাকীক কৈ থৈ গৈছিল যে আপোনাৰ সন্মুখত জন্ম আৰু মৃত্যু প্ৰমাণপত্ৰ দিয়াৰ কৰ্মচাৰীগৰাকীক বঢ়াব কিন্তু কি কৰিল আৰু কি নকৰিল সেই বিষয়ে আমি পাছত গম পোৱা নগ'ল কিন্তু আজি আমি ৰাজহুৱাভাৱে অভিযোগ পাইছোঁ যে বহু বছৰৰ পৰা এই আবুবাই ব্যক্তিগৰাকীয়ে জন্ম আৰু মৃত্যু প্ৰমাণপত্ৰ দিয়াৰ নামত এক অবৈধ কামত লিপ্ত হৈছে উদাহৰণ আমাৰ হাতত আছে ৰাইজে অভিযোগ কৰিছে আৰু এই সম্পৰ্কত আমি যোৱা দুদিন ধৰি ৰাজহুৱাভাৱে আমি বিষয়টো অৱগত কৰাৰ পাছতো জিলা উপায়ুক্ত মহোদয় স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আৰু এই কাৰ্যালয়ৰ মুৰব্বীগৰাকীয়ে কি ব্যৱস্থা গ্ৰহণ কৰিছে আজিও আমি জনা নাইকিয়া সেয়ে আমি আজি পুনৰ আহিছোঁ এই কাৰ্যালয়লৈ এই কাৰ্যালয়ৰ এছ ডি এমগৰাকীক আমি জানিব বিচাৰিম যে তেখেতে সেই বিষয়াগৰাকীৰ ওপৰত কি ব্যৱস্থা গ্ৰহণ কৰিছে সেই বিষয়টো ৰাইজে জানিবৰ কাৰণে তেখেতে কি ব্যৱস্থা গ্ৰহণ কৰিছে আমি ইয়াত উপস্থিত হৈছোঁহি কিন্তু এতিয়াও আমি দেখিছোঁ যে যিগৰাকী ব্যক্তিয়ে আপোনাৰ যি ব্যক্তিগৰাকীয়ে এতিয়াও তেখেতে কাৰ্যালয়ত বহি তেখেতে জন্ম মৃত্যু প্ৰমাণপত্ৰ দিয়াৰ নামত তেখেতে কাৰ্য সম্পাদন কৰি আছে এই কিন্তু এই বিষয়টো কিন্তু আমি গভীৰ উদ্বেগ প্ৰকাশ কৰিছোঁ নিন্দা দিছোঁ স্বাস্থ্য বিভাগে যদি এই বিষয়ৰ ওপৰত কঠোৰ ব্যৱস্থা গ্ৰহণ নকৰে ছাত্ৰখন ঠাই ৰাইজৰ সহযোগত আমি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰি বাধ্য হ'ম বৃহত্তৰ সলগৰি মৌজাৰ
প্রায় 50,000 উপর জনসাধারণে বাস করা এই অঞ্চলট একমাত্র স্বাস্থ্যর কেন্দ্রস্থল কালুগাঁও প্রাথমিক স্বাস্থ্যকেন্দ্রত আবু আইরিশ নামৰ এজন ব্যক্তিয়ে জন্ম মৃত্যুর প্রমাণপত্র দিয়ার নামত ইয়ার যিখিনি দরিদ্র রাইজ আছে গ্রামাঞ্চলের বিভিন্ন দরিদ্র রাইজ আছে তেওঁলোকে ইয়াত জন্ম মৃত্যুর প্রমাণপত্র নিবলে আহি ইয়াত তেওঁৰ পয়সার ডিমান্ডর সম্মুখীন হবলগীয়া হয় তেওঁ বিভিন্ন সময়ত 100-500 টাকালে লওয়া বলে আমি রাইজর অবগত হয়েছো গতিকে আমি দাবি জানাইছো এই আবু আইরিশ নামৰ ব্যক্তিজনের উপর বিভাগীয় কর্তৃপক্ষ অতি শীঘ্রে বিহিত ব্যবস্থা গ্রহণ করক তেও চাকরির পর অপসারণ করক অন্যথা আমি ছাত্র সন্থায় গণতান্ত্রিকভাবে জঙ্গি আন্দোলন করবলে বাধ্য হম হয় এই ক্ষেত্রে আমি পরশি দিনা যিজন মহকুমা স্বাস্থ্য বিষয়া তেওঁক আমি বিষয়টো অবগত কৰিছিলো তেওঁ আমাক এমাহৰ সময় এসপ্তাহৰ সময় লৈছে এসপ্তাহৰ ভিতৰত তেওঁৰ ওপৰত বিহিত ব্যৱস্থা লোৱা হ'ব বুলি কৈছে আৰু যিটো আমি ইতিমধ্যে যিজন আমাৰ স্বাস্থ্য সঞ্চালক তেওঁকো আমি বিষয়টো অবগত কৰিছোঁ ফোনযোগে গতিকে তেওঁ আমাক অবগত কৰিছে যে অতি শীঘ্ৰে তেওঁৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব আমি এই সপ্তাহ সময় দৃষ্টি ৰাখিছোঁ এসপ্তাহৰ ভিতৰত বিভাগীয় কৰ্তৃপক্ষই কেনেধৰণৰ ব্যৱস্থা লয় অন্যথা আমি এই মেডিকেলখন বা স্বাস্থ্য বিভাগৰ ওপৰত আন্দোলনৰ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম কালুগাঁও খণ্ড প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ এছ ডি মিনিষ্ট এই সম্পৰ্কে আপোনালোকে যিটো প্ৰশ্ন উত্থাপন কৰিলে এই সম্পৰ্কে মই সোমবাৰে সম্পূৰ্ণৰূপে জ্ঞাত হৈছোঁ আৰু সেই আচুৰৰ ল'ৰা কৰ্ম আচুৰ ছাত্ৰ সন্থাৰ ল'ৰা আহি পেলাই ল'ৰাসকল আহি পেলাই মোৰ লগত যোগাযোগ কৰাতে মই সম্পূৰ্ণভাৱে জ্ঞাত হৈছোঁ এইটো বৰ দুৰ্ভাগ্যজনক ঘটনা জন্ম মৃত্যুৰ পঞ্জীয়ন কৰা যিজনে কাগজ পত্ৰ সংগ্ৰহ কৰে তেওঁ কাগজ পত্ৰ সংগ্ৰহ কৰোঁতে যিবিলাক বেমেজালিৰ কথা ওলাইছে এইবিলাক অত্যন্ত দুৰ্ভাগ্যজনক আৰু তাৰ কাৰণে মই অত্যন্ত দুখিত আৰু এই সম্পৰ্কে আমি বিভাগীয়ভাৱে যিখিনি কৰিব লাগে এইখিনি আমি ঊৰ্ধ্বতন কৰ্তৃপক্ষ জইণ্ট ডাইৰেক্টৰ ছাৰক জনাইছোঁ তেখেতে এই ডিপাৰ্টমেণ্টেল প্ৰচিডিংটা ড্ৰ কৰি সকলো খা খবৰ ৰাখি এটা উপযুক্ত ব্যৱস্থা ল'ম বুলি মোক আশ্বাস প্ৰদান কৰিছে আৰু এতিয়া আমি এই তেখেতে কি ব্যৱস্থা গ্ৰহণ কৰে তাৰ কাৰণে আমি অপেক্ষা কৰিছোঁ মোৰ ফালৰ পৰা সম্পূৰ্ণভাৱে কালি জনোৱা হৈছে পৰহি মই গম পাইছোঁ সম্পূৰ্ণভাৱে আৰু মই কালি লিখিতভাৱে এই অভিযোগটো যে পাইছোঁ লিখিতভাৱে মোৰ উদ্ধতম কৰ্তৃপক্ষক কালি মই জনাইছোঁ কালিও আহিছিলে আজি তেখেতে কেজুৱেল লিভ লৈছে তেওঁ দৰখাস্ত দি কেজুৱেল লিভ লৈছে মোবাইলত আনিবলৈ ডাইৰেক্ট সিহঁতৰ কথা মোবাইলত আনিবলৈ মোবাইলত আনিবলৈ
আমাৰ প্ৰাগতে কৰি অহাটো হেৰি প্ৰতিদিন টাইমত কৰিছিলে প্ৰতিদিন টাইমত আলোচনা